নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মই মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিব আহিছোঁ আছাম পুলিচ SI ৰিক্ৰুইটমেণ্টৰ বিষয়ে। আপোনালোকে হয়তো জানে আজি প্ৰায় অসম পুলিচৰ তৰফৰ পৰা 5,500 মান ভেকেঞ্চি ৰিলিজ হৈছে আৰু তাৰ ভিতৰত SI UB আৰু SI ABৰো ভালেখিনি পদ আছে। গতিকে সেই বিষয়ে আজি আপোনালোকৰ লগত আলোচনা কৰিব আহিছোঁ। বন্ধুসকল মোৰ যিহেতু 2021 চনত আৰু 2022 চনৰ যি SI ৰিক্ৰুইটমেণ্ট হৈছিলে তাত মোৰ দুটা এক্সামতে মোৰ ৰিটেন ক্লিয়াৰ হৈছিলে আৰু ফিজিকেল আৰু মেডিকেল টেষ্টো ক্লিয়াৰ হৈছিলে। গতিকে মই ভাবোঁ আপোনালোকৰ চিলেকশ্যন হওক, সেইবাবে আপোনালোকৰ লগত অকণমান আজি শ্বেয়াৰ কৰিব আহিছোঁ ৰিক্ৰুইটমেণ্ট পলিচিটোৰ বিষয়ে। আহকচোন অকণমান ৰিক্ৰুইটমেণ্ট পলিচিটোৰ বিষয়ে চাই লওঁ। বন্ধুসকল SI ৰিক্ৰুইটমেণ্টৰ টোটেল ভেকেঞ্চি ওলাইছে UB পদৰ বাবে ওলাইছে 144 আৰু AB পদৰ বাবে ওলাইছে 51 আৰু কোৱালিফিকেশ্যনছ বিচাৰিছে বন্ধুসকল এনি গ্ৰেজুৱেট, অৰ্থাৎ আপোনালোকে আৰ্টছ চায়েন্স বা কমাৰ্চ যিকোনো বেকগ্ৰাউণ্ডৰে হ'ব পাৰে আৰু আপোনালোকে যদি ইঞ্জিনিয়াৰিং ডিগ্ৰী আছে তেনেহ'লে তথাপিও আপোনালোকে এপ্লাই কৰিব পাৰিব, কোনো কথা নাই। তাৰপিছত এজ বিচাৰিছে বন্ধুসকল 20 পৰা 26 ফৰ UB SI UB আৰু 20 পৰা 24 বিচাৰিছে SI AB, অৰ্থাৎ SI UB আপোনালোকে 26 বছৰ বয়সলৈকে কৰিব পাৰিব আৰু এপ্লাই কৰিব পাৰিব আৰু ABৰ কাৰণে আপোনালোকে 24 ইয়াৰ্ছলৈকে কৰিব পাৰিব। কিন্তু বন্ধুসকল আপোনালোকৰ যদি জেনেৰেলৰ বাহিৰে বেলেগ কাষ্ট হয় আপোনালোকে, তেন্তে আপোনালোকে নিশ্চয়কৈ এজ ৰিলেক্সেশ্যন পাব। সেইটো অফিচিয়েল এডভাৰটাইজমেণ্টটো ধুনীয়াকৈ মেনশ্যন আছে, এইখিনি আপোনালোকে চালে গম পাব। তাৰপিছত আহিছোঁ বন্ধুসকল ফিজিকেল ষ্টেণ্ডাৰ্ডছ লৈ, সেইখিনি আপোনালোকে এপ্লাই কৰাৰ আগত চাই ল'ব, নহ'লে কি হয় ৰিটেন এক্সাম ক্লিয়াৰ কৰাৰ পিছত গৈ আৰু ফিল্ডত যেতিয়া আপোনালোকৰ PST আৰু PETৰ কাৰণে আপোনালোকক যেতিয়া মাতিব তাত বহুতে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত ফেইল কৰে। গতিকে আপোনালোকে আগতে নিজৰ হাইট চেষ্ট এইখিনি একেলগে চাই ল'ব আপোনালোকে। তাৰপিছত আহিছোঁ বন্ধুসকল এক্সাম পেটাৰ্ণলৈ। এক্সাম পেটাৰ্ণ কিন্তু দুয়োটা এক্সামৰে অৰ্থাৎ ABৰ বাবে আৰু UBৰ বাবে ছেম হয়। আপোনালোকৰ একেলগে হ'ব এক্সামটো আৰু তাত টোটেল 100 মাৰ্কছ থাকিব আৰু 100 মাৰ্কছৰ 100টা কুৱেশ্যন থাকিব। টোটেল কুৱেশ্যন পেপাৰখনত 3টাকৈ পাৰ্ট দিয়া আছে। প্ৰথমটো হৈছে লজিকেল ৰিজনিং, এপ্টিটিউড আৰু ইংলিছ কম্প্ৰিহেনশ্যন, অৰ্থাৎ তাত এটা পেছেজ দিয়া থাকিব ইংলিছৰ আৰু তাত সেই পেছেজটো পঢ়ি আপোনালোকে তলত থকা কুৱেশ্যনখিনি এনচাৰ কৰিব লাগিব। তাৰপিছত বন্ধুসকল আছে মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী এণ্ড কালচাৰ অফ আছাম এণ্ড ইণ্ডিয়া আৰু তাৰপিছত আছে জেনেৰেল নলেজ। অৰ্থাৎ আপোনালোকে যদি গোটেই এক্সাম পেটাৰ্ণটো চাই তাত কিন্তু জেনেৰেল নলেজ বা হিষ্ট্ৰী আৰু আৰ্ট এণ্ড কালচাৰ এইখিনি মই জেনেৰেল নলেজতে ধৰি লৈছোঁ। গতিকে জেনেৰেল নলেজৰ কিন্তু ৱেইটেজ বহুতখিনিয়ে আছে তাত, আৰু মই যি দুটা এক্সাম দিলোঁ তাৰ পৰা মই এইটো ন'টিচ কৰিছোঁ যে প্ৰায় 65 to 70 কুৱেশ্যনছ জেনেৰেল ষ্টাডিজৰ পৰা থাকে, অৰ্থাৎ GK হিষ্ট্ৰী কালচাৰ জিঅ'গ্ৰাফী এইখিনিৰ পৰা 70 কুৱেশ্যনছ থাকে আৰু 10 কুৱেশ্যনছ থাকে ইংলিছৰ পৰা, অৰ্থাৎ যিটো ৰিডিং কম্প্ৰিহেনশ্যন আপোনালোকক যিটো পেছেজ দিয়া হ'ব তাৰ পৰা 10টা কুৱেশ্যন থাকিব আৰু 20টা কুৱেশ্যন আপোনালোকৰ থাকিব মেথছ আৰু ৰিজনিঙৰ পৰা। গতিকে বেলেগ এক্সামৰ নিচিনা এই এক্সামটো অকণমান বেলেগ হয় বেলেগ এক্সামতকৈ। গতিকে আপোনালোকে GK পৰ্চনটোত অকণমান বেছিকৈ গুৰুত্ব দিব, যিহেতু 100 মাৰ্কছৰ পেপাৰত মেথছ ৰিজনিং আৰু ইংলিছো আছে, গোটেইখিনি আপোনালোকে চাব লাগিব। কিন্তু ৱেইটেজটো যিহেতু জেনেৰেল নলেজৰ অকণমান বেছি, গতিকে আপোনালোকে নিশ্চয়কৈ GK আপোনালোকে বেছি ভালকৈ চাব লাগিব। আৰু এটা কথা বন্ধুসকল, ইয়াত কিন্তু নিগেটিভ মাৰ্কিং হাফ আছে, অৰ্থাৎ দুটা আপোনালোকৰ ভুল গ'লে এটা কাৰেক্ট এনচাৰৰ মাৰ্ক ডিডাক্ট হ'ব। গতিকে সেই কথাখিনি আপোনালোকে বহুত মন দি প্ৰিপাৰেশ্যন কৰিব আৰু যেতিয়া এক্সামত বহিব আপোনালোকে যেতিয়া কুৱেশ্যন এটেম্প্ট কৰিব, আপোনালোকৰ যিটো এক্সামৰ যিটো কুৱেশ্যনৰ একদম আইডিয়াই নাই সেই কুৱেশ্যনটো একেবাৰে আপোনালোকে এটেম্প্ট নকৰিব। বহুতে কি কৰে 90, 100 কুৱেশ্যনছ কৰি আহে কিন্তু মাৰ্কছ পায় 40, 50 এনেকুৱা। গতিকে তেনেকুৱা মাৰ্কছ পালে আপোনালোকৰ পেপাৰখনৰ ওপৰত অৱশ্যে ডিপেণ্ড কৰিব, কাৰণ তাৰ আগত অৰ্থাৎ 2021ৰ যিটো কাট অফ আছিলে সেইটো মষ্ট প্ৰবাবলি জেনেৰেলৰ 44.5 নে কি তেনেকুৱা আছিলে আৰু লাষ্ট ইয়াৰ কিন্তু কাট অফ বাঢ়ি গৈছিলে 72 আছিলে। গতিকে আপোনালোকে নিগেটিভ অকণমান কমকৈ হোৱাৰ কাৰণে ট্ৰাই কৰিব।
যেনেকৈ তেনেকৈ এটেম্প নকৰিব, অকণমান চাই ল'ব। তাৰপিছত আহিছোঁ বন্ধুসকল PSTPত আপোনালোকৰ যেতিয়া ৰিটেন এক্সাম ক্লিয়াৰ হ'ব, ৰিটেন এক্সাম ক্লিয়াৰ হোৱাৰ পিছত আপোনালোকক PST আৰু PET লৈ মাতিব। PST হৈছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু PET হৈছে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, য'ত আপোনালোকৰ ৰানিং আৰু লং জাম্প এইখিনি হ'ব। গতিকে তালৈ আপোনালোকক 1:5 ৰেচিঅ'তহে মাতিব, অৰ্থাৎ এটা পদৰ বিপৰীতে 5জনকৈ মাতিব। যদি 100টা পদ আছে আপোনালোকক মাতিব 500, গতিকে তেনেকৈ মাতিব। আৰু তাৰপিছত আপোনালোকৰ ফিল্ডত যেতিয়া মাতিব, ফিল্ডত মতাৰ পিছত ফাৰ্ষ্টতে আপোনালোকৰ PST হ'ব, অৰ্থাৎ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট। আপোনালোকৰ হাইট, চেষ্ট এইখিনি আপোনালোকৰ মেজাৰ কৰা হ'ব। যদি আপোনালোকে সেইমতে যিটো ৰিকুৱাৰ্ড আছে, যিখিনি আপোনালোকৰ থাকিব লাগে সেইখিনি যদি আছে, তেন্তে আপোনালোকে PETৰ কাৰণে কোৱালিফাই হ'ব। আৰু তাৰপিছত আপোনালোকে ৰানিং, লং জাম্প আৰু এবিৰ কাৰণে যিটো চিন আপ আছে সেইখিনি আপোনালোকে কৰিব লাগিব। গতিকে এইখিনিয়ে আছিলে বন্ধু। বাকী আপোনালোকৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, অৰ্থাৎ PETৰ বাবে যিখিনি মাৰ্কিং পেটাৰ্ণ আছে, অৰ্থাৎ কিমান ছেকেণ্ডত কমপ্লিট কৰিলে, ৰানিং কিমান ছেকেণ্ডত কমপ্লিট কৰিলে কিমান মাৰ্কছ পাব, বা কিমান ফুট লং জাম্প মাৰিলে কিমান মাৰ্কছ পাব, এইখিনি আপোনালোকে এডভাৰটাইজমেণ্টত চাই ল'ব। এইখিনি গোটেই ডিটেইলছত দিয়া আছে তাত। মই এই ভিডিঅ'টোত আৰু সেইখিনি বস্তু আলোচনা নকৰোঁ। বন্ধুসকল, আপোনালোকক এটা বস্তু মই দেখাব খুজিছোঁ। এইখন হৈছে মোৰ 2021ৰ ফিজিকেল টেষ্টৰ মাৰ্কশ্বিট। যেতিয়া PST আৰু PET ক্লিয়াৰ হৈছিলে, তাৰপিছত এইখন এনেকৈ মাৰ্কশ্বিট দিয়ে। এইখন মই এনে মেমৰি হিচাপে মোৰ লগত সাঁচি ৰাখিছোঁ। গতিকে বন্ধুসকল, এতিয়া আহিলে যিহেতু ৰিটেন টেষ্টটোৰ ওপৰতে আপোনালোকৰ গোটেইখিনি নিৰ্ভৰ কৰি আছে, গতিকে আপোনালোকৰ ৰিটেন টেষ্ট বহুত ভাল হ'ব লাগিব। আৰু এটা কথা কওঁ বন্ধুসকল, জাষ্ট কাট অফটো যদি আপোনালোকে ক্লিয়াৰ কৰে, তেন্তে কিন্তু আপোনালোকৰ চিলেকশ্যন নহ'ব। জাষ্ট কাট অফ ক্লিয়াৰ কৰিলে পচিবিলিটি বহুত কমি যায়। আপোনালোকে মিনিমাম 5 to 6 মাৰ্কছ কাট অফতকৈ বেছি পাবৰ কাৰণে ট্ৰাই কৰিব, তেতিয়া আপোনালোকৰ চিলেকশ্যনৰ চান্সেছটো বহুতখিনি বাঢ়ি যায়। বন্ধুসকল, মই কিতাপৰ যদি বুকলিষ্টৰ আলোচনা কৰোঁ, তেন্তে মোৰ আগৰ ADREত ভিডিঅ' এটা বনাইছিলোঁ। আপোনালোকে চাইছেনে নাই নাজানো, যদি চোৱা নাই চাই ল'ব। তাত কিন্তু মই বুকলিষ্টৰখিনি, GK বুকলিষ্টখিনি মই আলোচনা কৰিছিলোঁ। আপোনালোকক এনেই ওপৰে এবাৰ দেখাই দিছোঁ। এইখন আছাম ইয়াৰ বুক, আপোনালোকে সকলোৱে জানে। এইখনৰ পৰা মই কিছুমান চিলেক্টেড টপিকহে চাইছোঁ, গোটেইখিনি চোৱা নাই। মই সেই ভিডিঅ'টোত আলোচনা কৰিছোঁ, আপোনালোকে এবাৰ চাই ল'ব। তাৰপিছত এইখন হৈছে কিৰণৰ জেনেৰেল নলেজ। ইয়াৰ পৰা মই কিছুমান চিলেক্টেড টপিকহে চাইছোঁ, গোটেইখিনি চোৱা নাই। তাৰপিছত এইখন হৈছে আৰিহান্তৰ মনোহৰ পাণ্ডে জেনেৰেল নলেজ। ইয়াৰ পৰা মই মেইনলি জিঅ'গ্ৰাফিখিনি চাইছিলোঁ। ইয়াত জিঅ'গ্ৰাফিখিনি বহুত ভালকৈ আছে, মই পঢ়ি পাৰ্চনেলি বহুত ভাল লাগিছিল, সেইকাৰণে মই ইয়াৰ পৰা পঢ়িছোঁ। তাৰপিছত আহিছোঁ বন্ধুসকল আছাম পাৰ্ট। মোৰ এটা টেটৰ ভিডিঅ' বনাইছিলোঁ, টেট কাম ৰিক্ৰুটমেণ্ট এক্সামৰ আছাম পাৰ্টটো কেনেকৈ পঢ়িব লাগে। তাতো মই এই কিতাপখনৰ কথা মেনশ্যন কৰিছোঁ, বৈচিত্ৰ্যময় অসম। এইখন ক্লাছ 9 আৰু 10ৰ বাবে আমাৰ সেৱা বৰ্ডত আছে। আপোনালোকে এইখন যেনেকৈ নহওক পঢ়িবই, গোটেই কিতাপখন পঢ়িব। ইয়াতে আপোনালোকৰ আৰ্ট এণ্ড কালচাৰৰ কাৰণে বিভিন্ন জাতি জনগোষ্ঠীৰ কথা ধুনীয়াকৈ উল্লেখ আছে। আপোনালোকে প্ৰতিটো চেপ্টাৰ পঢ়ি ধুনীয়াকৈ নোটছ বনাই ল'ব। ইয়াতে গোটেইখিনি কথা ধুনীয়াকৈ উল্লেখ আছে। এইখিনিৰ পৰা আপোনালোকে ভালকৈ পঢ়ি নোটছ বনাই ল'ব। ইয়াৰ পৰা কুৱেশ্যন আপোনালোকে কমন পাবই, চিয়'ৰ। তাৰপিছত আহিছোঁ বন্ধুসকল ক্লাছ 9-10ৰ আমাৰ সেৱা বৰ্ডৰ। এইখন হৈছে হিষ্ট্ৰীৰ কিতাপ ক্লাছ 10ৰ। এইখনক পঢ়ি আপোনালোকে ইয়াৰ পৰা নোটছ বনাই ল'ব। আৰু বন্ধুসকল, অকল কিতাপ পঢ়ি নাযাব, আপোনালোকে তাৰ লগত নোটছো বনাই যাব। নহ'লে কি হয়, এক্সামৰ আগদিনা কিন্তু ৰিভাইজ কৰোঁতে বহুত প্ৰব্লেম হৈ পৰে। ইমান কিতাপ আপোনালোকে ৰিভাইজ কৰিব নোৱাৰে কম সময়ৰ ভিতৰত, গতিকে আপোনালোকে নোটছ বনাই যাব লগে লগে। এইখন হৈছে ক্লাছ 9ৰ সেৱা বৰ্ডৰ, এইখনো আপোনালোকে পঢ়িব। তাৰপিছত এইখন হৈছে ক্লাছ 9ৰ জিঅ'গ্ৰাফী। মোৰ লগত ক্লাছ 10ৰখন বৰ্তমান নাই, কিন্তু মই ক্লাছ 10ৰখনো পঢ়িছিলোঁ, গতিকে আপোনালোকে ক্লাছ 9-10 দুয়োখনে পঢ়িব। তাৰপিছত বন্ধুসকল আৰু কেইখনমান কিতাপ আপোনালোকক দেখাইছোঁ।
এইখন হৈছে স্বদেশ অধ্যয়ন। এইখন ক্লাছ 11 আৰু 12 আছাম হায়াৰ ছেকেণ্ডাৰী কাউন্সিলৰ কিতাপ হয়। এইখনত ধুনীয়াকৈ বুৰঞ্জী তাৰপিছত জিঅ'গ্ৰাফি ধুনীয়াকৈ আছে। আপোনালোকে এইখনৰ পৰা ভালকে পঢ়ি নোট বনাই ল'ব। বহুত ভাল কিতাপ হয়, মই পাৰ্চনেলি পঢ়িছোঁ এই কিতাপখন, বহুত ভাল হয়। তাৰপিছত আহিছোঁ বন্ধুসকল, এইখন হৈছে সকলোৱে জানেই, এইখনৰ কথা নতুনকৈ ক'বলগীয়া নাই। চলিন বৈশ্য ছাৰৰ আছাম জেনেৰেল নলেজ। এইখনো একদম ফাৰ্ষ্ট পেজ টু লাষ্ট পেজ ভালকৈ পঢ়িব। মই প্ৰতিটো ভিডিঅ'তে কৈ আছোঁ যে এইখন কিতাপ আপোনালোকৰ বহুত হেল্পফুল হ'ব। আৰু লাষ্ট পাৰ্টত এটা আছে টপিক 120 পাৰ্চনেলিটিজ ফ্ৰম আছাম। সেই টপিকটো বহুত ধুনীয়াকৈ পঢ়িব আপোনালোকে, তাৰ পৰা একদম ভিতৰৰ পৰা কুৱেশ্যন উঠাই দিয়ে, এইখিনি ভালকৈ চাব। তাৰপিছত যিহেতু চিলেবাছটোত আৰ্ট এণ্ড কালচাৰ বুলি স্পেচিফিকেলি মেনশ্যনড আছে, গতিকে আপোনালোকৰ আৰ্ট এণ্ড কালচাৰ হিষ্ট্ৰীৰ পৰা বহুতখিনি কুৱেশ্যনছ থাকিব। গতিকে আপোনালোকৰ সেই দুটা পৰ্চন বহুত ভালকৈ প্ৰিপাৰেশ্যন হ'ব লাগিব। গতিকে অসমীয়া লোক সংস্কৃতিত আৱাস ডক্টৰ নবীন চন্দ্ৰ শৰ্মাদেৱৰ এইখন কিতাপো আপোনালোকে চাই ল'ব, যদি আছে এইখন, যদি আপোনালোকে বিচাৰি পায় এইখনৰ চাই ল'ব। অসমীয়া লোক সংস্কৃতিৰ কথা ধুনীয়াকৈ ইয়াত উল্লেখ আছে। বন্ধুসকল, এইখন হৈছে অবজেক্টিভ জেনেৰেল ইংলিছ SP বক্সিৰ। এইখনতো বহুত কেইটা পেছেজ আছে, অৰ্থাৎ ৰিডিং কম্প্ৰিহেনশ্যন আছে। এইকেইটা আপোনালোকে চল্ভ কৰিব, চল্ভ কৰিলে বহুতখিনি আইডিয়া হ'ব আপোনালোকৰ। বাকী এইখিনি আছিলে আজিৰ বুক লিষ্টৰ। বন্ধুসকল, আৰু এখন কিতাপ দেখাব পাহৰিলোঁ আপোনালোকক, এখন সকলোৱে জানেই, তথাপি এবাৰ কৈ দিছোঁ, জেনেৰেল নলেজ লুচেণ্টৰ। এইখনতো চাবই আপোনালোকে, গোটেই ষ্টেটিক পাৰ্টখিনি। এইখিনি আছিলে বুক লিষ্ট। আৰু মেথছ আৰু ৰিজনিঙৰ কাৰণে মই তেনেকৈ কিতাপৰ পৰা পঢ়া নাছিলোঁ, ইউটিউবৰ পৰাই চাইছিলোঁ মেইনলি। ইউটিউবৰ পৰা তেনেকৈ কনচেপ্টটো ক্লিয়াৰ কৰি লৈ তাৰপিছত মই চল্ভ কৰিছিলোঁ, কুৱেশ্যন চল্ভ কৰিছিলোঁ। তথাপি আপোনালোকে যদি কিতাপ বিচাৰে, মোৰ লগত এখন কিতাপ আছে RS আগৰৱালৰ কোৱান্টিটেটিভ এপ্টিটিউড। এইখনৰ পৰা আপোনালোকে চল্ভ কৰিব পাৰে। ইয়াতে যথেষ্টখিনি কুৱেশ্যনছ আছে, আপোনালোকে ইয়াৰ পৰা চল্ভ কৰিব পাৰিব। আৰু যদি কিবা কনচেপ্ট বুজি নাপায় বা বুজাত অসুবিধা হৈ আছে বা কনচেপ্ট ক্লিয়াৰ নাই, তেন্তে সেই টপিকটো চাৰ্চ কৰি আপোনালোকে ইউটিউবত চাব পাৰে। তাত যথেষ্ট সংখ্যক আজিকালি ভাল টিচাৰ পোৱা যায় ইউটিউবত। গতিকে আপোনালোকে তাৰ পৰাও ধুনীয়াকৈ সেইখিনি কনচেপ্ট ক্লিয়াৰ কৰিব পাৰিব। তাৰপিছত আপোনালোকে কিতাপৰ পৰা চল্ভ কৰিব পাৰিব কুৱেশ্যনছখিনি। গতিকে বন্ধুসকল, আজি ভিডিঅ'টোত এইখিনি আছিলে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি কিবা আপোনালোকৰ জানিব লগা থাকে, কিবা যদি কুৱেৰি থাকে, তেন্তে কমেণ্ট ছেকশ্যনত সুধিব, মই তাৰ ৰিপ্লাই কৰিব ট্ৰাই কৰিম যিমানখিনি পাৰোঁ। গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে। থেংক ইউ।